আপোনাৰ চিনাকি অথবা ঘৰৰ কাষৰ হাত ভৰি নথকা কোনো বিশেষ লোক আছে নেকি? যদি আছে তেন্তে আছে এক সুখবৰ। হাত ভৰি নথকা লোকসকলৰ বাবে এক বিশেষ খবৰ। এতিয়া বিনামূলীয়াকৈ কৃত্ৰিম হাত ভৰি লগোৱাৰ সুবিধা লাভ কৰিব এইসকল লোকে। নিজকে পংগু বুলি মনতে হীনমন্যতাত ভোগা লোকসকলে এতিয়া লাভ কৰিব পাৰিব কিছু সকাহ। মাৰোৱাৰী যুৱমঞ্চই এইসকল লোকৰ বাবে গ্ৰহণ কৰিছে এটি প্ৰশংসনীয় পদক্ষেপ। মাজুলীৰ মাৰোৱাৰী যুৱমঞ্চৰ বিনামূলীয়া কৃত্ৰিম হাত ভৰি আৰু কেলিপাৰ শিবিৰ অনুষ্ঠিত কৰা হৈছে। হাত ভৰি নথকা লোকসকলে এতিয়াৰ পৰা ল'ব পাৰিব এই সুবিধা। মাজুলীত মাৰোৱাৰী যুৱমঞ্চৰ বিনামূলীয়া কৃত্ৰিম ভৰি আৰু কেলিপাৰ শিবিৰ। পংগুত্বৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়াই উপায় পোহৰলৈ আহিছে এইসকল লোকৰ বাবে। মাজুলীত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত হাত আৰু ভৰি নথকা বহু ব্যক্তিক কৃত্ৰিম ভৰি আৰু হাত প্ৰদান কৰা হয়। কৃত্ৰিম হাত ভৰি লগাবলৈ পাই মাৰোৱাৰী যুৱমঞ্চক আশীৰ্বাদ দিলে বহুজনে। আনন্দিত হৈ উভতিল বহুজন হিতাধিকাৰী। কেৱল অঞ্চলৰ ৰাইজেই নহয়, উজনি অসমৰ বহু হাত ভৰি নথকা ব্যক্তিয়েও মাজুলীত উপস্থিত হৈ লগালে হাত আৰু ভৰি। মাৰোৱাৰী যুৱমঞ্চ যোৰহাট শাখাৰ তৰফৰ পৰা মাজুলীৰ ঐতিহাসিক শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ স্বাস্থ্য সেৱা কেন্দ্ৰ তথা নেশ্যনেল মাৰোৱাৰী ফাউণ্ডেশ্যনৰ সৌজন্যত আৰু মাজুলী মাৰোৱাৰী সমাজৰ সহযোগত 21 জুলাইৰ পৰা 23 জুলাইলৈ মাজুলীত বিনামূলীয়া কৃত্ৰিম ভৰি আৰু কেলিপাৰ শিবিৰ আলম্বন 21 আত্মনিৰ্ভৰতাৰ দিশে আয়োজন কৰা হয়। উত্তৰ কমলাবাৰী সত্ৰৰ প্ৰেক্ষাগৃহত পুৱা 10 বজাৰ পৰা বিয়লি 4 বজালৈকে চলে এই শিবিৰ। উল্লেখ্য যে এই কৃত্ৰিম ভৰিৰ সংযোজন কৰি কোনো ব্যক্তিয়ে পাহৰো বগাব পাৰে, নৃত্যও কৰিব পাৰে অথবা চাইকেলো চলাব পাৰে। উল্লেখ্য যে সংগঠনটোৰ এইটো দশক আৰু মাজুলীত প্ৰথম শিবিৰ। মই এইটো ভাল পাইছোঁ, মাৰোৱাৰী যুৱমঞ্চৰ যোৰহাট জিলাৰ উদ্যোগত তেওঁলোকে এই বিকলাংগবিলাকক ভৰি দিয়াৰ কাৰণে যিমান আমি সুবিধা পাইছোঁ এইখিনি দিয়াৰ কাৰণে আমি তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু ভাল পাইছোঁ। এনেকুৱা দুখীয়া শ্ৰেণীৰ মানুহে এটা ভৰি কিনি লগাব নোৱাৰে, গতিকে ফ্ৰী সম্পূৰ্ণ অহা যোৱা খৰচ তেওঁলোকে বহন কৰিছে, গতিকে তেওঁলোকক এইখিনি ধন্যবাদ দিছোঁ। তেওঁলোকে মাৰোৱাৰী যুৱমঞ্চৰ যি উদ্যোগত তেওঁলোকে বিনামূলীয়া কাম কৰিছে তেওঁলোকক এইটো ধন্যবাদ দিবই লাগিব, কাৰণ চৰকাৰেতো তেনেকুৱা পদক্ষেপ লোৱা নাই।